বন্ধুসকল নমস্কাৰ মোৰ কম্পিউটাৰ স্ক্ৰীনত আপোনালোকে এটা শব্দ লিখিছে RIIMS RIIMS বৰ্তমান আপুনি এইটোৰ সৈতে চিনাকি হ'ব লাগিব যদি আপুনি শিক্ষক তেতিয়াহলে এই ভিডিওটো আপোনাৰ কাৰণে গুৰুত্বপূৰ্ণ খুবই গুৰুত্বপূৰ্ণ কাইন্ডলি আপুনি ভিডিওটো শিক্ষলৈকে চাব সো আগতে আমাৰ শিক্ষা অৱস্থাত যিমান বিলাক পোৰ্টেল আছিল সেই সকলো বিলাক পোৰ্টেলক বৰ্তমান একেলগ কৰি মাৰ্ক কৰি বৰ্তমান এটা আমাৰ নতুন এডুকেশন পলিচি এটা পোৰ্টেল আনিছে যাৰ নাম হৈছে RIIMS ৰিয়েল টাইম আইডেন্টিফিকেশন ইনফৰমেশন ম্যানেজমেন্ট সিস্টেম গতিকে আপুনি আগতে যেনেদৰে শিক্ষকৰ কাৰণে এটা বেলেগ পোৰ্টেল ষ্টুডেন্টৰ কাৰণে এটা বেলেগ পোৰ্টেল এনেদৰে আপুনি পোৰ্টেল বিলাক ইউজ কৰিছিল HRMIS অৰ্থাৎ যেটো পোৰ্টেল আছিল HRMIS আৰু এটা পোৰ্টেল আছিল ASSAM.portal.in যেটো ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে প্ৰত্যেকৰ কাৰণে সেপাৰেট পোৰ্টেল আছিল বৰ্তমান যেটো আমাৰ নতুন এডুকেশন পলিচি আহিছে সেই নতুন এডুকেশন পলিচি বৰ্তমান এটা নতুন পোৰ্টেল আনিছে যাৰ নাম হৈছে RIIMS RIIMS ৰিয়েল টাইম আইডেন্টিফিকেশন এণ্ড ইনফৰমেশন ম্যানেজমেন্ট সিস্টেম গতিকে আগত যিবিলাক পোৰ্টেল আছিল মই আপোনালোকক চিনাকি কৰিবলৈ বিচাৰিছো যেটো হৈছে প্ৰথমটো হৈছে ইয়াৰ নামটো হৈছে ৰিয়েল টাইম আইডেন্টিফিকেশন এণ্ড ইনফৰমেশন ম্যানেজমেন্ট সিস্টেম যেটো মই কলো সো ইয়াৰ আগতে NEP অহাৰ আগতে যেটো পোৰ্টেল আছিল ASSAM.portal.in এই পোৰ্টেলটোত আমি কি কাম কৰিছিল ছাত্ৰ-ছাত্ৰীসকলৰ নাম আমি ইয়াত এন্ট্ৰি কৰিছিল তাৰ পিছত আছে HRMIS তো আপুনি নিশ্চয় ভালদৰে জানে শিক্ষকসকলৰ ডাটা বিলাক আমি ইয়াত সংলগ্ন কৰিছো ইয়াৰ পিছত আছে sdmis স্কুল ডেভেলপমেন্ট ম্যানেজমেন্ট ইনফৰমেশন সিস্টেম যেটো আমি ASSAM.portal.in ৰ লগতো একে বুলি ক'ব পাৰো সকলোখিনি কাম ইয়াত আমি বেলেগ পোৰ্টেলৰ জৰিয়তে কৰিছিলো কিন্তু বৰ্তমান নতুন এডুকেশন পলিচি এই সিস্টেমটো অকমান হলনি কৰিছে আপোনাৰ HRMIS আৰু যেটো আমাৰ ষ্টুডেন্টৰ ডাটা আপোনাৰ টিচাৰৰ প্ৰফাইল সকলোখিনি কাম বৰ্তমান আপুনি এটা পোৰ্টেলৰ জৰিয়তে কৰিব পাৰিব যেটোৰ নাম হৈছে RIIMS RIIMS গতিকে আপোনালোকক মই সেই নতুন পোৰ্টেলৰ হৈতে চিনাকি কৰিবলৈ গৈ আছো কাইন্ডলি ভিডিওটা আপুনি স্কিপ নকৰাকৈ হেকলৈকে চাব গতিকে পোৰ্টেলটো হৈছে এইটো মই প্ৰথমৰ পৰা আপোনালোকক দেখুৱাই দিছো পোৰ্টেলটো হৈছে আমাৰ যেটো ড্যাশবোৰ্ড যেটো আমাৰ ইন্টাৰফেস ইটো হৈছে আগৰ নিচিনাই ইয়াত শিক্ষাৰ লোগোটো আছে RIIMS আৰু ইয়াত আছে ৰিয়েল টাইম আইডেন্টিফিকেশন এণ্ড ইনফৰমেশন ম্যানেজমেন্ট সিস্টেম গতিকে ছাৰবন্ধুসকল এই পোৰ্টেলটো বৰ্তমান ডেভেলপ কৰি থকা হৈছে আৰু এক সপ্তাহ বা দুই সপ্তাহৰ ভিতৰত আপোনালোকে এই পোৰ্টেলটো পাই যাব প্ৰত্যেক বিদ্যালয়ে নিজৰ ইউজাৰ আইডি আৰু পাছৱৰ্ডৰ জৰিয়তে তেওঁলোকৰ কামবিলাক কৰিব পাৰিব ইয়াত এপছ এটা আছে একে পদ্ধতিৰ এটা এপছ আছে এই এপছৰ জৰিয়তে আপোনাৰ শিক্ষকৰ অনলাইন এটেন্ডেন্স ল'ব লাগিব আৰু ল'ৰা-ছোৱালীসকলৰো অনলাইন এটেন্ডেন্স আপুনি ল'ব লাগিব আৰু যেটো পোৰ্টেল আছে এই পোৰ্টেলৰ জৰিয়তে সকলোখিনি কাম আপুনি কৰিব লাগিব সো কেনেদৰে লগইন কৰে মই পিছত আপোনালোকক জনাম মই ইয়াত লগইন কৰিছো এতিয়া ভিডিওটো দীঘলীয়া নকৰো গতিকে ছাৰবন্ধুসকল মই ইয়াত লগইন কৰিছো লগইন কৰাৰ লগে লগে আপোনাৰ ইয়াত ড্যাশবোৰ্ডখন আহি গৈছে ফিমেল ষ্টাফ মেল ষ্টাফ ইয়াত সকলোখিনি ইয়াত দেখুৱাই দিছে লেফট সাইডে আছে ড্যাশবোৰ্ড স্কুল ম্যানেজমেন্ট টিচাৰ এণ্ড ষ্টাফ ষ্টুডেন্ট ম্যানেজমেন্ট এটেন্ডেন্স ম্যানেজমেন্ট ইভেন্ট ক্যাম্পাস ৰিপৰ্টস সো সকলোখিনি কাম আপুনি এই পোৰ্টেলৰ জৰিয়তে বৰ্তমান কৰিব লাগিব আগতে এটো দুটা তিনিটা পোৰ্টেল আছিল বৰ্তমান ইজি হৈছে অকমান ইজি কৰি দিছে প্ৰথমতে স্কুল ম্যানেজমেন্টত আপুনি বহুত কিলা কাম ইয়াত দিছে স্কুল প্ৰফাইল আপুনি এডিট কৰিব পাৰিব ক্লাছ এড কৰিব পাৰিব ক্লাছ আপুনি স্কুল ইনফ্ৰাষ্ট্ৰাকচাৰ আপুনি এড কৰিব পাৰিব এড ইনফ্ৰাষ্ট্ৰাকচাৰ আপুনি এড কৰিব পাৰিব ইয়াৰ পিছত আছে টিচাৰ এণ্ড ষ্টাফ আপোনাৰ বিদ্যালয়ত যদি নতুনকৈ শিক্ষক আহে নতুনকৈ শিক্ষক নিযুক্তি পায় তেতিয়াহলে আপুনি ইয়াত ৰেজিষ্ট্ৰেচন কৰিব পাৰিব ঠিক আপুনি HRMIS ত যেনেদৰে আপুনি এন্ট্ৰি কৰিছিল আপোনাৰ নামটো বৰ্তমান আপুনি HRMIS ত হলনি আপুনি বৰ্তমান যেটো RIIMS পোৰ্টেলত আপোনাৰ সকলোখিনি ডাটা এন্ট্ৰি কৰিলে হৈ যাব ঠিক আছে বন্ধুসকল আগতে যেনেদৰে আপুনি HRMIS ত আপোনাৰ ডাটাসমূহ এন্ট্ৰি কৰিছিল আপুনি বৰ্তমান RIIMS পোৰ্টেলত আপোনাৰ ডাটাসমূহ এন্ট্ৰি কৰিব লাগিব আপুনি কেতিয়া চাকৰি পাইছে কি কোৱালিফিকেশন আছে আপুনি সকলোখিনি আপুনি বৰ্তমান RIIMS পোৰ্টেলত আপডেট কৰিব লাগিব সো যিহলে মোৰ আগৰ ভিডিওটোত কমেন্ট কৰিছিলে আমাৰ HRMIS ডাটা এন্ট্ৰি হোৱা নাই এতিয়ালৈকে বৰ্তমান আপুনি HRMIS ৰ যিখিনি আপোনাৰ পাৰ্সোনাল ডাটা আছে সকলোখিনি ডাটা আপুনি HRMIS ৰ হলনি যেটো আপোনাৰ পোৰ্টেল আহিছে RIIMS আপুনি এই RIIMS ৰ জৰিয়তে আপোনাৰ
সকলোখিনি পাৰ্সোনেল ডিটেইলছ আপুনি ইয়াত আপডেট কৰিব লাগিব টিচাৰ ষ্টাফৰ ক্ষেত্ৰত টিচিং এণ্ড ষ্টাফ লিষ্টিং গতিকে আপোনাৰ বিদ্যালয়ত যিমানবিলাক শিক্ষক আছে সকলোখিনি ইয়াত শ্ব' কৰিব টিচাৰ এণ্ড ষ্টাফ ৰেজিষ্ট্ৰেশ্যন গতিকে নতুন শিক্ষক আহিলে আপুনি ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব আৰু কোনোবা শিক্ষক যদি ট্ৰান্সফাৰ হৈ যায় তেতিয়াহ'লে আপোনাৰ বিদ্যালয়ৰ পৰা সেই ট্ৰান্সফাৰ কৰি পঠাব লাগিব গতিকে যেটো আমাৰ মিউচুৱেল ট্ৰান্সফাৰ হ'বলৈ গৈ আছে গতিকে প্ৰত্যেক বিদ্যালয়ে এই পৰ্টেলত গৈ তেওঁলোকৰ নিজৰ নামসমূহ যিখন বিদ্যালয়লৈ ট্ৰান্সফাৰ হৈ যাব সেই বিদ্যালয়খনলৈ তেওঁলোকে ট্ৰান্সফাৰ হৈ যোৱাটো ইয়াত দেখুৱাব লাগিব সো গতিকে মই এটা দেখুৱাই দিছো ইয়াত ষ্টাফত ক্লিক কৰিছো সো ষ্টাফত ক্লিক কৰাৰ পিছত ইয়াত আহি গৈছে কিমান জন শিক্ষক ইয়াত আছে ইয়াত আছে একশন ৰাইট সাইডে এটা একশন আছে একশনত যদি আপুনি ক্লিক কৰে তলত চাব আপুনি এটা ট্ৰান্সফাৰ অপচন দেখিছে গতিকে আপুনি যদি ট্ৰান্সফাৰ হয় তেতিয়াহলে আপুনি এইটো ট্ৰান্সফাৰত গৈ আপুনি আপোনাৰ প্ৰফাইলটো ট্ৰান্সফাৰ কৰিব পাৰিব সো নতুন শিক্ষক আপুনি ইয়াত এড কৰিব পাৰিব গতিকে সকলোখিনি ডাটা আপোনাৰ ইয়াত আহি যাব ইয়াৰ পিছত একেদৰে ষ্টুডেন্ট মেনেজমেন্ট আপোনাৰ ষ্টুডেন্ট লিষ্টিং আপোনাৰ বিদ্যালয়ত কিমান বিলাক ষ্টুডেন্ট আছে সকলোখিনি ইয়াত চাব পাৰিব নতুন ষ্টুডেন্ট আপুনি ইয়াত ৰেজিষ্ট্ৰেচন কৰিব পাৰিব প্ৰমোশন কৰিব পাৰিব ট্ৰান্সফাৰ কৰিব পাৰিব লাৰ্নিং আউটকামৰ ডাটা আপুনি ইয়াত এন্ট্ৰি কৰিব লাগিব এটেন্ডেন্স মেনেজমেন্টৰ দুটা অপচন আছে টিচাৰ আৰু ষ্টুডেন্ট ইয়াৰ কাৰণে এটা সেপাৰেট এপছ আছে যেটো মই আগতে কলো যাৰ নাম হৈছে RIIMSৰ জৰিয়তে আপুনি কেনেদৰে এটেন্ডেন্স লব সেই বিষয়ে এটা মই ভিডিও বনাব ভিডিও আনিম আপুনি সেই কাইন্ডলি সেই ভিডিওটো চাই লব গতিকে থুলমুলকৈ এইটোই হৈছিল আজিৰ ভিডিও আলোচ্য বিষয় যেটো যে RIIMS নতুনকৈ আমাৰ NAP আনিছে সকল আপুনি নিশ্চয় এই পৰ্টেলটো ইউজ কৰিব লাগিব এতিয়া আপোনাৰ সকলোখিনি ডাটা আপুনি আপোনাৰ স্কুলৰ ডাটা আপোনাৰ ছাত্ৰ-ছাত্ৰীৰ ডাটা আপোনাৰ নিজৰ ডাটা সকলোখিনি ডাটা আপুনি এটা পৰ্টেলৰ জৰিয়তে আপুনি কামবিলাক কৰিব পাৰিব অত্যন্ত ইজি হ'ব আগতে আপুনি হয়তো দুটা বা তিনিটা পৰ্টেলৰ মাধ্যমেৰে আপুনি কামবিলাক কৰিব লাগিছিল আপুনি বৰ্তমান আপোনাৰ মোবাইলটোৰ জৰিয়তে আপুনি অতি সহজে আপোনাৰ ডাটাবিলাক এন্ট্ৰি কৰিব পাৰিব ৰিচাৰ বন্ধুসকল ভিডিওটো যিমান পাৰে আপোনালোকে শেয়াৰ কৰিব আৰু এটা আপোনাক ৰিকুৱেষ্ট কৰিম এনেকুৱা ভিডিও পাই থাকিবৰ কাৰণে কাইন্ডলি আপুনি চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব গতিকে ভিডিওটো চোৱাৰ বাবে জনাইছো অশেষ ধন্যবাদ নেক্সট ভিডিওত লগ পোৱাৰ আশাৰে বাই বাই টেক কেয়াৰ হেভ ফান